Welcome to Thoth Study Circle. আজি আমাৰ যোনটো কাৰেণ্ট এফেয়াৰ্স সিৰিজ চলি আছে তাৰ 17 ক্লাস বহুতখিনি ক্লাস অলৰেডি গৈছে around 80 টপিকস আমাৰ ডিসকাস কৰা হৈ গৈছে ইয়াতে আমি যিমানখিনি APSC আহিবলগীয়া প্ৰিলিমছৰ কাৰণে কাৰেণ্ট এফেয়াৰ্সৰ probable টপিকস আছে গোটেইখিনি ডিসকাস কৰি আছো ডেইলি 5টা টপিক কে ডিসকাস কৰি আছো কম টপিক কৰি আছো যাতে আপোনালোকৰ কাৰণে প্ৰেছাৰ নহয় লাগিলে যদি দেখো টাইম লাগে নেক্সট মান্থ পৰা আমি 5টা পৰা 10টা কৰি দিম টপিকস কিটা ঠিক আছে বাট যিমানখিনি কাৰেণ্ট এফেয়াৰ্স আছে লাষ্ট 1.5 ইয়াৰ্ছত 2024 জানুৱাৰী পৰা 2025 মে লৈকে ঠিক আছে মে লৈকে কৰিব লাগিব জাস্ট বিকজ অফ ওয়ান ৰিজন কাৰণ আগৰ এক্সামতো আমি দেখিছো এক্সাম হোৱা আগৰ মাহটো লৈকে কাৰেণ্ট এফেয়াৰ্সৰ কোৱেশ্চন আহি যায় সবে কি ভাবে যে কোৱেশ্চন পেপাৰ সেট হৈ গল থাকে লাষ্ট মান্থটো নাচালেও হ'ব লাষ্ট মান্থৰ পিছৰ পৰ্চনখিনি নাচালেও হ'ব বাট হেতু নহয় কিটামান কোৱেশ্চন আমি এটা দুটা কোৱেশ্চন একদম ৰিসেন্ট কাৰেণ্ট এফেয়াৰ্স এক্সামৰ কেদিনমান আগত হোৱা কাৰেণ্ট এফেয়াৰ্সৰ পৰা কোৱেশ্চন আহি যোৱা আমি দেখা পাওঁ সো এইকাৰণে একদম মে লৈকে পৰীক্ষা আগলৈকে আপোনাৰ এইটো ক্লাছ আপোনালোকৰ এইটো ক্লাছ চলি থাকিব ঠিক আছে আৰু তাতে একদম এক্সামৰ আগলৈকে আহা যিমানখিনি ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্স আছে গোটেইখিনি আপোনালোকক কভাৰ কৰা হ'ব ইয়াতে ওকে সো আগবাঢ়িছো আজি সিৰিজটো লৈ পেলে আপোনালোকক আগতেও কৈছো কাৰেণ্ট এফেয়াৰ্স যিমানকিটা ক্লাছ হৈছে অলৰেডি 16 ক্লাसेस হৈ গৈছে কোবাত যদি কিবা টপিক লৈ পেলাই আপোনালোকৰ ইস্যু আছে দেন কমেন্টত জনাব পাৰে এগেইন ভিডিওস বিলাক যদি আপোনালোকৰ ভাল লাগে দেন মই আশা কৰো আপোনালোকে শেয়াৰ কৰে আপোনালোকৰ লগৰ লগত জুনে এক্সাম দি আছে ওকে সো আগবাঢ়িছো আমাৰ টপিকলে আজি ইয়াতে মই লগতেও ক'ব বিচাৰো APSC CCE কাৰণে মক থট ষ্টাডি সাৰ্কেল এটা মক টেষ্ট সিৰিজ লঞ্চ কৰিছে ইয়াত টোটাল 10টা ফুল লেন্থ মক টেষ্ট আপোনালোকক দিয়া হ'ব ঠিক লগতে আপোনালোকে আনসাৰ্স পাব এক্সপ্লেনেশনস পাব এট এ ভেৰি লো প্ৰাইস 999 रुपीस ওকে যেহেতু আপোনালোকে জানে পঢ়াটো সবে পঢ়ি থাকে বাট এক্সাম কোনে ক্লিয়াৰ কৰে জুনে প্ৰেক্টিস কৰে অকল পঢ়ি থাকিলে নহব পঢ়ি থাকিলে আপোনালোকৰ নলেজ বহুতখিনি পাই যাব পাৰে বাট কেনেকে MCQ সলভ কৰিব লাগে কেনেকে এলিমিনেশন কৰিব লাগে হেবিলাক বস্তু যদি আপোনালোকে নিহিকে তিন আপোনালোকৰ এক্সাম ক্লিয়াৰ কৰিবলৈ বহুত টান হ'ব আৰু সেই বস্তুটো আপোনালোকে কোড প্ৰেক্টিস কৰিব পাৰে মক টেষ্ট সিৰিজ বিলাকত প্ৰেক্টিস কৰিব পাৰে সো যদি আপোনালোকৰ মক টেষ্ট দিবলৈ মন আছে দেন আপোনালোকে আমাৰ এই নম্বৰ কিটাত কন্টাক্ট কৰিব পাৰে আৰু এই মক টেষ্টৰ সিৰিজটো জয়েন কৰিব পাৰে ওকে আগবাঢ়িছো আমাৰ আজি ফাৰ্স্ট টপিকলে মোস্ট ৰিসেন্ট টপিক আমি জেনেকে ইন্ডাস ওয়াটাৰ ট্ৰিটি চাইছো জাস্ট বিকজ কি হয় কাৰণে আমাৰ যোনটো পাহালগাম এটেক হল ঠিক আছে পাহালগাম এটেকত হোৱা লগে ফাৰ্স্টতে যোনটো টপিক আমি নিউজত চাবলগীয়া হৈ গৈছিলে হেতু হৈ গৈছিলে ইন্ডাস ওয়াটাৰ ট্ৰিটি ইতিয়া সেকেন্ড যোনটো এটা এগ্ৰিমেন্ট আমি লাহে দেখিছো ইন্ডিয়া পাকিস্তানৰ লগতটো ৰিলেশন বেয়া হৈয়ে গৈছে যিমানখিনি এগ্ৰিমেন্টছ আছিল দুইখন কান্ট্ৰিৰ মাজত হেবিলাকো লাহে কি হৈছে ভাঙিবলে বা আতৰিবলে স্টাৰ্ট হৈছে সো তেনেকুৱা এটা এগ্ৰিমেন্ট কি আছিল শিমলা এগ্ৰিমেন্ট ঠিক আছে আৰু যেনেকে ইন্ডাস ওয়াটাৰ ট্ৰিটিটো কোনে ইন্ডিয়া সাসপেন্ড কৰিছিলে এটো শিমলা এগ্ৰিমেন্টটো কোনে সাসপেন্ড কৰিছে পাকিস্তানে সাসপেন্ড কৰিছে বিকজ ইন্ডিয়া ইন্ডাস ওয়াটাৰ ট্ৰিটিটো সাসপেন্ড কৰিছে সো কনটেক্সটটো কি following India's response to the Pahalgam terror attack in Jammu and Kashmir Pakistan announced it would place Shimla Agreement of 1972 in abeyance ঠিক আছে সো যোনটো শিমলা এগ্ৰিমেন্ট আছিল এটো কি কৰিলে এটা সাসপেন্ড কৰি দিছে কোনে পাকিস্তানে মনত ৰাখিব হেতু কথা সো ইয়াৰ লগতে এটা আমি জানিব লাগিব যে হোৱাট ইজ শিমলা এগ্ৰিমেন্ট কি হয় তাৰ ফিচাৰ্স কি আছিল কাৰ মাজত সাইন হৈছিল কোন নাছিল হেখিনি বস্তু আমাৰ এক্সামৰ কাৰণে ভেৰি ইম্পৰ্টেন্ট হৈ পৰিব সো হোৱাট ইজ শিমলা এগ্ৰিমেন্ট First আমাৰ কোৱেশ্চন যোনটো আহিব যে হোৱাট ইজ শিমলা এগ্ৰিমেন্ট আমি এটা জানিব লাগিব এবিলাক এবাৰ এনেকুৱা কিছুমান টপিক ইন্ডাস ওয়াটাৰ ট্ৰিটি হক শিমলা এগ্ৰিমেন্ট হক ইন্ডিয়া পাকিস্তান ৰিলেশন যোনখিনি আমাৰ মেইনছৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হ'ব GS টোত আমাৰ থাকে ইন্টাৰনেশ্যনেল ৰিলেশন সাবজেক্টটো ঠিক আছে তাৰ কাৰণে এবিলাক বস্তু বহুত ইম্পৰ্টেন্ট হ'ব ইয়াতে যদি আমি চাও দ্য শিমলা এগ্ৰিমেন্ট ওয়াজ এ বাইলেটাৰেল ট্ৰিটি ঠিক আছে বাইলেটাৰেল মানে কি দুখন কান্ট্ৰিৰ মাজত হৈছে বাইলেটাৰেল ট্ৰিটি সাইন কিতিয়া কৰা হৈছিল 2 জুলাই 1972 date to very important APSC exam কাৰণে তো very important কিতিয়া সাইন কৰা হৈছিল সেকেন্ড সব পঢ়ি যাব আপোনালোকে বহুত স্টুডেন্টস কি হ'ব সব বস্তু পঢ়ি যাব কিন্তু কিতিয়া এগ্ৰিমেন্ট 1972 তো চাই গল 2 জুলাই তো নাছালে এক্সামত দি দিলে 4 জুলাই ঠিক আছে হে স্টেটমেন্টটোতে কি হৈ যাব পাৰে গোটে কোৱেশ্চনটো ভুল হৈ যাব পাৰে যিমানখিনি বস্তু পঢ়িলে একো ইউজলেস হৈ যাব যদি আপোনালোকে ডেটটো নাজানে কাৰণ APSC আমি ৰেগুলাৰলি দেখি আছো কি ডেট দিয়ে সো কিতিয়া সাইন কৰা হৈছিল 2 জুলাই 1972 ইন শিমলা হিমাচল প্ৰদেশ বিটুইন কাৰ মাজত কৰা হৈছিল ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ কোন আছিল এট দ্যাট পইণ্ট অফ টাইম ইন্দিৰা গান্ধী আৰু পাকিস্তান প্ৰেসিডেন্ট কোন আছিল জুলফিকাৰ আলী ভুট্টো ঠিক আছে
সো কাৰ মাজত সাইন কৰা হৈছিল ইন্দিৰা গান্ধী আৰু জুলফিকাৰ আলী ভুট্টো এই নামকিটা মনত ৰাখিব ইন্দিৰা গান্ধীটো মনত থাকিব কিন্তু জুলফিকাৰ আলী ভুট্টো মাজত সাইন কৰা হৈছিল কিটা 2 জুলাই 1972 so 1972 কিয় ইম্পৰ্টেন্ট হয় ইয়াৰটো because it came in the aftermath of the 1971 India Pakistan war which led to the creation of Bangladesh formerly known as East Pakistan and decisive Indian military victory ঠিক আছে সো 1971 সময়ত আমি ইন্ডিয়া পাকিস্তান ওয়ার দেখা পাও ঠিক আছে ইয়াতে কি হৈছিল বাংলাদেশত গৈ পেলে বাংলাদেশক ইন্ডিয়া সাপোর্ট কৰি পেলে নতুনকে ইস্ট পাকিস্তান যোনটো এৰিয়া আছিল আগতে বাংলাদেশ ইস্ট পাকিস্তান বুলি জানা গৈছিল হেতুক ইন্ডিপেন্ডেন্ট কৰিলে ফ্ৰম পাকিস্তান আৰু বাংলাদেশ বুলি নতুন কান্ট্ৰি এখন ক্ৰিয়েট কৰা হ'ল আৰু এটা ডিসাইসিভ মিলিটাৰী ভিক্টৰি হৈছিল কাৰ ইন্ডিয়াৰ সো তাৰ পিছতে এই 1971 ওয়াৰৰ পিছতে আমি ইন্ডিয়া আৰু পাকিস্তানৰ মাজত কি হয় শিমলা এগ্ৰিমেন্টখন সাইন কৰা দেখা পাও সো ইয়াতে কি আছিল the accorded aim to normalize the relation and hostilities and create blueprint to peaceful and coexistence and bilateralism যোনকিটা বস্তু আমি কিতিয়াও হোৱা দেখা নাপালো কাৰণ কি হৈছে পাকিস্তানে এভৰি পইণ্ট অফ টাইম ঠিক আছে ইয়াৰ পিছতে এনেকুৱা এগ্ৰিমেন্ট সাইন কৰাৰ পিছতে কি কৰিছে কাৰ্গিল ওয়াৰ কৰিছে ওকে সো এই বস্তুবিলাক যিমানবিলাক পইণ্টছ আছিলে শিমলা এগ্ৰিমেন্টৰ যিমানখিনি বস্তু আছিলে সেইখিনি কিতিয়াও পাকিস্তানৰ ফলৰ আমি ফলো কৰা দেখা নাপালো হেতি কিতিয়াও পিছ বিচাৰা নাছিলে ক্ৰছ বৰ্ডাৰ টেৰৰিজম আগবঢ়াই আছিলে সদায় টেৰৰিজমৰ থ্ৰুদি ইণ্ডিয়াত কি কৰিছিলে এফেক্ট কৰিবলৈ ট্ৰাই কৰি আছিলে দেন অলসো ইয়াৰ কি প্ৰভিজনছ কি আছিলে হেগিটা আমি চাই লম At first is a peaceful settlement of disputes. ঠিক আছে সো যোনবিলাক disputes হ'ব দুইখন কান্ট্ৰিৰ মাজত কি হ'ব peacefully solve কৰিব এটা কি কৈছে both nation pledge to resolve all disputes including Kashmir bilaterally without third party intervention ঠিক আছে সো কাশ্মীৰৰ যোনটো ইস্যু আছে এইবিলাক হক যিমান সলভ আছে যিমান ইস্যুজ আছে সলভ কৰিব কি দুইখন কান্ট্ৰিয়ে নিজৰ মাজত মিলি পেলে ইয়াত কোনো থাৰ্ড পাৰ্টি ইনভলভ নকৰে ঠিক আছে ইউএন হক বা অৰ্গানাইজেশ্যন ইউএন নিচিনা অৰ্গানাইজেশ্যন বা বেলেগ বা থাৰ্ড কান্ট্ৰি এখন ইয়াত ইনক্লুড নকৰে নিজৰ মাজতে সলভ কৰিব নেক্সট কি কৈছে ফাৰ্দাৰ ৰিলেশন শুড বি বেসড অন ইউএন চাৰ্টাৰ respecting sovereignty territory integrity and political independence so further like relation build korbo UN charter mote build koribo next respect for sovereignty thik ase the countries agreed to respect each other's territorial integrity political independence and non interference in internal affairs thik ase so duikhon country etu country sovereignty to respect koribo countries blakor internal affairs zon blak hoi thake he blakot ki hobo involved no hobo duikhon country next redrawing the ceasefire line most important jonto ceasefire line asile hetu redraw kora hoise so the 1971 ceasefire line in Jammu and Kashmir was redesignated as line of control LOC jonto ami sinipo hetu yat draw kora hoisile with both sides committing not to alter it unilaterally irrespective of difference thik ase so jonto draw kora hoise ami yate agor yate line of control thik ase so jonto draw kora hoise etu yar mote thakibo kuno country e ki koribo etu alter koribole without without each other's decision etu alter koribole try nokore okay so mona rakhiba ekhon amar current day Jammu and Kashmir jonto situation hoy ase ekhini Pakistane occupy kori thoise ekhini POK part asile kintu Pakistane ki korile China di dile aru etu ki hoy amar LAC line of actual control ঠিক আছে ইয়াত আক্সাই চিন যোনখিনি এৰিয়া চাইনাৰ কন্ট্ৰলত আছে ওকে ইন্ডিয়ান টেৰিটৰিজ যোনখিনি চাইনা আৰু পাকিস্তানে অকুপাই কৰি থৈছে next normalization of diplomatic ties ঠিক আছে the agreement call for resuming communication travel and trade links aiming to restore diplomatic and economic relation ঠিক আছে diplomatic economic relations বিলাক ঠিক কৰিবলে আৰু release of prisoners of war এটো সবতকে important point হৈ যায় পাকিস্তানৰ কাৰণে India agreed to release over 93000 Pakistani prisoners of war one of the largest post war release in history ঠিক আছে so India কি কৰিছিল 93000 Pakistani কি কৰি থৈছিলে প্ৰিজনাৰ অফ ওয়াৰ হিচাপে থৈ দিছিলে সো এইখিনিকো ৰিলিজ কৰিবলৈ ইন্ডিয়া এগ্ৰি কৰিলে আন্ডাৰ দা শিমলা এগ্ৰিমেন্ট মোস্ট ইম্পৰ্টেন্ট পইণ্ট এটুত হৈ যায় এই এগ্ৰিমেন্টত আমাৰ হৈ যায় দিস এণ্ড দিস ওকে এইকেইটা পইণ্ট মনত ৰাখিবা গোটেইকেইটাই চাই থবা যেহেতু কাৰেণ্ট এফেয়াৰ্ছৰ কনটেক্সটত বহুত বেছি ইম্পৰ্টেন্ট এই গোটেই বস্তুবিলাক চাই থবা কাৰণ ইয়াৰ কোৱেশ্চনছবিলাক এটু যোনটো আমি ইণ্ডাছ ৱাটাৰ ট্ৰিটি পঢ়িলো শিমলা এগ্ৰিমেন্ট এটা সিঙ্গল কোৱেশ্চনতে গোটেই পইণ্টছখিনি হুমাই পেলে দি দিব পাৰে একেলগে এটা কোৱেশ্চন ফ্ৰেম কৰিব পৰা যায় ঠিক আছে কাৰণ সেম নিউজত সেম কনটেক্সটত কাৰেণ্ট এফেয়াৰ্ছত আছে ঠিক আছে সো একেলগে মিলি পেলে আমাৰ কি কৰিব পাৰে এটা সিঙ্গল কোৱেশ্চনো ফ্ৰেম কৰিব পাৰে সো এই পইণ্টছবিলাক মনত ৰাখিবা সো দিস ওয়াজ आवर ফাৰ্স্ট টপিক সেকেন্ড টপিক অকমান টাইম হলেটো
Srinagar's Worldcraft City tag allows Kashmir to reopen connect globally. So Srinagar ki paise Worldcraft City tag eta paise. So kune dise ki hoise hekini bostu ami sabo laibo. Srinagar has earned the Worldcraft City tag from the Worldcraft Council. ঠিক আছে কোনে দিছে Worldcraft Council এ Srinagar Worldcraft City tag to দিছে and non-governmental organization working to empower artisans and safeguard craft heritage globally. ঠিক আছে so Worldcraft Council to কি হয় এটা non-governmental organization হয় যোনে কাম কৰি আছে কি এম্পায়াৰ কৰিবলৈ লোকেল যিমানখিনি আৰ্টিস্ট্যান্স আছে যোনবিলাক লোকেল হেৰিটেজ থাকে এটা ৰিজনৰ স্পেসিফিক যোনখিনি লোকেল হেৰিটেজ থাকে কালচাৰ আৰ্টিস্ট্যান্স বিলাকৰ হেবিলাকৰ সেভ কৰিবলৈ গ্লোবালি কি কৰি আছে কাম কৰি আছে This is likely to reopen Kashmir centuries linkage with craft centers in Central Asia and Iran. ঠিক আছে so এটু পোৱা পিছত কি হ'ব এটা গ্লোবাল ৰিকগনিশন শ্ৰীনগৰ কাশ্মীৰে পাবলে সাকসেসফুল হ'ব so ইয়াতে দুটামান বস্তু চাইলো the Worldcraft Council founded কিটা হৈছিলে 1964 important কিয় হৈ যায় because found কৰোতে কোন আছিল কমলা দেৱী চট্টোপাধ্যায় and Ellen Osborne Webb ঠিক আছে দুজন মানুহে মিলি ফৰ্ম কৰিছিলে 1964 কোন কোন কমলা দেৱী চট্টোপাধ্যায় আৰু Ellen Osborne Webb okay is a non profit non governmental organization আমি চালো dedicated to promoting fellowship fostering economic development through craft related activities and preserving global craftsmanship okay ekita basic point sailoba in 2021 Srinagar also earned the title of UNESCO creative cities under the crafts and folk art ঠিক আছে so 2021 আমি কি দেখিছো UNESCO যোনটো ক্ৰিয়েটিভ সিটি নেটৱৰ্কৰ লিষ্টটো শ্ৰীনগৰক এড কৰা হৈছিল কি টাইটেলত ক্ৰাফট এণ্ড ফোক আৰ্টত okay so শ্ৰীনগৰক ওয়াৰ্ল্ড ক্ৰাফট সিটি ট্যাগো পোৱা গৈছে আন্ডাৰ ওয়াৰ্ল্ড ক্ৰাফট কাউন্সিল আৰু লগতে কি হৈছে ক্ৰাফট এণ্ড ফোক আৰ্ট সিটি বুলিও কোনে ট্যাগ দিছে ইউনেস্কোৰ ক্ৰিয়েটিভ সিটি নেটৱৰ্কে ঠিক আছে So, ইয়াৰ লগতে আমাৰ যোনটো নেক্সট টপিক হ'ব ইম্পৰ্টেন্ট আহি যে ইউনেস্কোস ক্ৰিয়েটিভ সিটি নেটৱৰ্ক হেতু কি হয় ওকে ইউনেস্কো আমি লিষ্ট বিলাক চাইছো আৰ্ট এণ্ড কালচাৰ এটা স্পেসিফিক আমি ক্লাস কৰিছো তাত পাঁচটা আৰ্ট এণ্ড কালচাৰ ইম্পৰ্টেন্ট টপিকস কৰিছো কিন্তু অকল পাঁচটা টপিক কৰিলে নহব আৰু বহুত আৰ্ট এণ্ড কালচাৰ ৰিলেটেড টপিকস আছে এইখিনিও আমি চাই যাম ওকে আৰ্ট এণ্ড কালচাৰ কাৰণ ষ্টেটিক কোৱেশ্চন আমি কম দেখো কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কোৱেশ্চন হুদি দিয়ে বহুত ওকে সো এইকাৰণে আমাৰ ইম্পৰ্টেন্ট হৈ যাব ইউনেস্কোস ক্ৰিয়েটিভ সিটি নেটৱৰ্ক Oh, what is UNESCO's Creative City Network? Eto create kitia kora hoisile 2004 ot create kora hoisile. Aim ki asile promote cooperation among cities which recognize creativity as a strategic factor in their urban development. ঠিক আছে so যোন ব্লক সিটিজৰ এটা ক্ৰিয়েটিভ হেৰি থাকিব ঠিক আছে ক্ৰিয়েটিভ যোনটো বস্তু সৰি প্ৰমোট কোঅপাৰেচন among cities to recognize creativity ঠিক আছে creativity to as a strategic factor use কৰিব ডেভেলপমেন্টৰ কাৰণে ওকে So, hetu karone bonwa hoisile UNESCO's Creative Cities Network. The network covers 7 criteria. 7 criteria ase ki crafts and folk arts, media arts, film, design, gastronomy, literary and music. Aru ekita category te ki hobo tag bilak dia hobo tate Indian cities ot kun kikhon ase ekikhon ase. For the first time 2015 ot dia hoisile kak dia hoisile Jaipurok dia hoisile crafts and folk arts or karone aru Varanasi dia hoisile Creative City of Music buli. Then 2017 ত চেন্নাইক দিয়া হৈছে সিটি অফ মিউজিক বুলি মুম্বাইক কিহৰ কাৰণে দিয়া হৈছে 2019 ত ফিল্মৰ কাৰণে এগেইন হায়দৰাবাদক কিয় দিয়া হৈছে 2019 ত গেস্ট্ৰনমি 2021 ত কাক দিছিল আমি চাইছো শ্ৰীনগৰ ক্ৰাফটছ এণ্ড ফোক আৰ্টৰ কাৰণে ঠিক আছে নেক্সট ৰিসেন্টলি 2023 দুখন সিটিক দিয়া হৈছে কোজিকোডেক দিয়া হৈছে কেৰালাৰ কিহৰ কাৰণে সিটি অফ লিটাৰেচাৰ আৰু গোৱালিয়ৰ মধ্যপ্ৰদেশক দিয়া হৈছে সিটি অফ মিউজিক বুলি ইন দ্য ইয়াৰ 2023 okay এই গুটে লিষ্টখন মনত ৰাখিবা এক্সাম পইণ্ট অফ ভিউত ইম্পৰ্টেন্ট হ'ব okay so এটো আমাৰ থাৰ্ড টপিক আছিল নেক্সট টপিকলৈ যোৱাৰ আগতে মই তোমালোকক ক'ব বিচাৰো থট ষ্টাডি সাৰ্কেলে APSC যোনটো এগ্ৰিকালচাৰ ডেভেলপমেন্ট অফিচাৰ এক্সাম আহি আছে তাৰ কাৰণেও এটা মক টেষ্ট সিৰিজ লঞ্চ কৰিছে টোটেল 5টা মক টেষ্ট সিৰিজ তোমালোকক দিয়া হ'ব ফুল লেন্থ মক টেষ্ট হ'ব ঠিক আছে আৰু এনসাৰ্স এক্সপ্লেনেশনস তোমালোকক PDF ফৰমেটত দিয়া হ'ব এটা ভেৰি লো প্ৰাইস 399 rupees যদি ইন্টারেস্টেড হয় দেন এই নাম্বার গিটাত কল কৰি তোমালোকে জয়েন কৰিব পাৰিবা ওকে আগবাঢ়িছো এতিয়া স্কিম এটা গভৰ্নমেন্ট স্কিমস বিলাক ইম্পৰ্টেন্ট এটো স্কিম নাম কি হয় ডিজিটাল ভাৰত নিধি ওকে সো হোৱাট ইজ ডিজিটাল ভাৰত নিধি কি হয় বস্তুখিনি আমি চাই লওঁ স্যার ডিপাৰ্টমেন্ট অফ টেলিকমিউনিকেশন DOT released a draft rules to operationalize the digital Bharat Nidhi in a fresh attempt by the center government increasing telecom connectivity in rural area.
সো কি হৈছে ড্ৰাফট পাব্লিছ কৰিছে ড্ৰাফট ৰুলছ পাব্লিছ কৰিছে কোনে ডিপাৰ্টমেণ্ট অফ টেলিকমে কিহৰ কাৰণে ডিজিটেল ভাৰত নিধিৰ কাৰণে আৰু এইটো কি কৰিব যোনবিলাক ৰুৰেল এৰিয়াজ আছে তাত টেলিকম কানেকশ্যনটো বঢ়াব কানেক্টিভিটিটো বঢ়াবৰ কাৰণে সো এই স্কিমটো কিহৰ লগত ৰিলেটেড increasing telecom connectivity in rural areas so monot rakhiba this is the first thing tumaloke juntu monot rakhibo laibo digital bharat nidhi was established through the telecommunication act of 2023 so ei scheme to kunkhon actor through di ana hoise amar juntu telecommunication act 2023 ana hoise tar under ana hoise for funding telecom schemes underreserved remote areas rural areas at affordable prices thik ase jate junbilak under reserved remote areas আছে হেবিলাকত যাতে আমি টেলিকমিউনিকেশন টেলিকম সার্ভিসেস বিলাক আনিব পাৰো এটো কি ৰিপ্লেস কৰিছে ডিজিটাল ভাৰত নিধি যোনটো আছে এটো কি ৰিপ্লেস কৰিছে ইট ৰিপ্লেস দ্য ইউনিভাৰ্সাল সার্ভিস অব্লিগেশন ফান্ড USOF ঠিক আছে যোনটো ক্ৰিয়েট কৰা হৈছিল আন্ডাৰ দা টেলিগ্ৰাফ এক্ট অফ 1885 সো যোনটো এই ফান্ডটো আছিল ইউনিভাৰ্সাল সার্ভিস অব্লিগেশন ফান্ড এটো ৰিপ্লেস কৰিছে এটা নতুন এটা ফান্ড দি প্লে কি হয় ডিজিটাল ভাৰত নিধি ওকে USFO to ki asle sailwa bahut din choli asle was a non lapsable pool of funds generated by universal access levy charged upon all the telecom fund operating on their adjusted gross revenue thik ase so basically simple ke bujibo gole ki hoy eto eta fund collect kora hoy कार पर जिमान खिनि टेलिकम्युनिकेशन कम्युनिटीज আছে তেখেতসকলৰ যিমান প্ৰফিট হয় তাৰ পৰা some small percentage of money collect কৰা হয় যে ট্যাক্স যাতে কি কৰিব পাৰে গভৰ্নমেন্টে ৰিমোট এৰিয়াজ বিলাকত টেলিকমিউনিকেশন সার্ভিসেস বিলাক প্ৰভাইড কৰিব পাৰে হেতু কাৰণে এই ট্যাক্সটা কালেক্ট কৰা হয় এক্সট্ৰা চাৰ্জ এটা টেলিকমিউনিকেশন কোম্পানীজ বিলাকৰ পৰা কালেক্ট কৰা হয় আৰু কালেক্ট কৰি আগতে কোড থৈছিলে ইউনিভাৰ্সাল সার্ভিস অব্লিগেশন ফান্ড ইতিয়া হেতু বদলাই পেলে কোড থব ভাৰত নিধি ফান্ডত থব ওকে বেসিক বস্তু বুজি গৈছে ইয়াতে কি হৈছে Under section 25 of the Telecommunication Act 2023, any sum of money received towards DBN mane Digital Bharat Nidhi shall be first credited to Consolidated Fund of India. Important point monot rakhiba je ki jonkhini funds jonkhini collection kora hobo Digital Bharat Nidhi under hekhini bostu first ote ki hobo Consolidated Fund of India tat thakibo thik ase eta what is Consolidated Fund of India if you don't know then পলিটি তোমালোকৰ উইক হৈ আছে পলিটি বিলাক চাব লাগিব সব বস্তু মই ক্লাছত কৰাবলৈ অকমান দিগদাৰ হৈ যায় কাৰেন্ট এফেয়াৰ্সৰ যেহেতু ক্লাছ কনসলিডেটেড ফান্ড হৈ যাও কন্টিনজেন্সি ফান্ড হৈ যাও কিবা ডিফারেন্ট কাইন্ডস অফ ফান্ড থাকে গভৰ্নমেন্টৰ ওচৰত হেবিলাক বস্তু যদি এতিয়ালৈকে পঢ়া নাই এবাৰ পলিটিত বস্তুবিলাক চাই লবা লক্ষ্মীকান্ত জনখন বুক আছে বেসিক বুকস আমি ফলো কৰো তাতে পাই যাবা ওকে সো এটো আমাৰ 84 টপিক আছিল লাষ্ট টপিক এগেইন এটা ফান্ড হয় এটো কি হয় Agri-Sure Scheme ঠিক আছে Agri-Sure Scheme নামটো পাই গম পাইছা এগ্ৰিকালচাৰ ৰিলেটেড হ'ব এগেইন এটা ফান্ড হয় কনটেক্সটটো কি হয় রিসেন্টলি ইউনিয়ন মিনিস্টার অফ এগ্রিকালচার এন্ড ফার্মার্স ওয়েলফেয়ার আনরিভিলড দ্য Agri-Sure ফুল ফর্মটো কি হয় এগ্রিকালচার ফান্ড ফর স্টার্টআপস এন্ড রুরাল এন্টারপ্রেনারশিপ স্কিম সো এটা ফান্ড হ'ব কিহৰ কাৰণে স্টার্টআপসৰ কাৰণে নামটোতে দিয়া আছে আৰু রুরাল এন্টারপ্রেনারশিপৰ কাৰণে ওকে নতুনকে ফান্ড এটা বনোৱা হ'ব কিহৰ নামটো কি হ'ব Agri-Sure কিহৰ কাৰণে startups and rural entrepreneurs ইয়াত কি হ'ব Agri-Sure is a innovative fund of rupees 750 crore blended capital fund registered with the SEBI Securities and Exchange Board of India car under registered থাকিব Securities and Exchange Board of India under registered থাকিব as category 2 alternative investment fund with contribution from কোনে contribute কৰিব ফান্ডটো কিমান হ'ব 750 crores হ'ব car under থাকিব car under registered থাকিব Securities and Exchange Board under registered থাকিব SEBI under registered থাকিব কোনে ইয়াত কন্ট্রিবিউশন কৰিছে গভর্নমেন্ট অফ ইন্ডিয়া কন্ট্রিবিউট কৰিব 250 crore যোনটো আমাৰ ন্যাশনাল বেংক অফ এগ্ৰিকালচাৰ এন্ড ৰুৰাল ডেভেলপমেন্ট নাবাৰ্ড আছে তেখেতে হে বেংকটো ডেভেলপ কিমান ইনভেস্ট কৰিব 250 crores আৰু প্ৰাইভেট ইনভেষ্টমেন্ট 250 crores টোটাল 750 crores ৰ এই ফান্ডটো বনোৱা হ'ব আন্ডাৰ SEBI Securities and Exchange Board of India aim ki hoy it aims to fuel growth and foster innovation in the agriculture and rural startup ecosystem so promote koribo thik ase support koribo agriculture related jiman khini development koribo lage startups ase heblakok support koribo rural entrepreneurship jun blak ase heblakok support koribo with a focus on technology driven high risk high impact ventures thik ase so technology driven high risk high venture heblak startups invest koribo under this fund okay so yate amar pasta topic hoy goise important topics asile egita
হোপ কৰোঁ হেল্প কৰিছে তোমালোকক টপিকছবিলাকে যোনবিলাক কভাৰ কৰি আছোঁ এক্সাম ৰিলেভেণ্ট টপিকছ কৰাই আছোঁ যোনবিলাক পৰীক্ষাত অহা চান্স থাকে ইভেন এইখিনি টপিকছ তোমালোকে চালে UPSC অসমৰ তোমালোকে যদি UPSC দিম বুলি ভাবিছে UPSC টো এইবিলাক এনেকুৱা টপিকছবিলাকে আমি চাব লাগিব কাৰণ সেম প্যাটাৰ্ণত আজিকালি কোৱেশ্চনছবিলাক আহে APSC UPSC দুইটাতে সেম প্যাটাৰ্ণত কোৱেশ্চনছবিলাক আহে UPSC ত কি হয় অলপ বেছি কমপ্লিকেট কৰি দিয়ে UPSC APSC ত অকমান সিম্পল থাকে কোৱেশ্চনছবিলাক ঠিক আছে হেতুৱে ডিফাৰেন্স বাকি সব বস্তু আমি একেই পঢ়িব লাগে ইয়াৰ লগতে জনাব বিচাৰো আমাৰ APSC কনকলতা বেটছ চলি আছে ক্ৰেশ কোৰ্স বেটছ যদি কাবাৰ প্ৰবলেম ফেস কৰি আছে মই আগতেও কৈছো কোনবাই যদি প্ৰবলেম ফেস কৰি আছে কেনেকৈ পঢ়িব লাগে কি কৰিব লাগে আৰু এক্সামটো সিৰিয়াসলি দিম বুলি ভাবিছে দেন এটা ভেৰি লো প্ৰাইস 2500 रुपीस ফিমেল ক্যান্ডিডেটছৰ কাৰণে মেল ক্যান্ডিডেটছৰ কাৰণে around 3500 रुपीसত আমাৰ এই কোৰ্সবিলাক দিয়া হৈছে টাইম কম আছে 1 মান্থ আছে অলপ হেক্টিক হ'ব বাট দেন অলসো ক্লাसेसখিনি কৰিলে তোমালোকক বহুত বেছি হেল্পফুল কৰিব হেল্প হ'ব সো জুনে জুনে বিচাৰে এই কোৰ্সটো জয়েন কৰিব পাৰা ওকে সো ইয়াতে এন্ড কৰিছো আজি সেশনটো বহুতখিনি টপিকস হৈ গৈছে বহুত টপিকস আহি যাব এতিয়া আমাৰ অলমোস্ট আজু 2-3টা ক্লাছৰ ভিতৰত আমাৰ 20টা ক্লাছ হৈ যাব মানে আমাৰ 100 টপিকস হৈ যাব সো 100 টপিকস তোমালোকৰ বহুত টপিকস হৈ যায় গোটেইখিনি ৰেগুলাৰ ৰিভিজন কৰা জুনে জুনে নতুনকৈ চাই আছে এইটা ক্লাছ আগৰ ক্লাसेস কিটা চোৱা ইম্পৰ্টেন্ট টপিকস গৈছে তাত বস্তুখিনি PDF পাই যাবা হয়তো PDF পৰা চোৱা নিজৰ নহলবা হ্যান্ড ৰিটেন নোটস বনোৱা যেনেকৈ কৰা বস্তুবিলাক ৰেগুলাৰলি ৰিভিজন কৰি থবা কাৰণ অকল ভিডিওটো চালে বস্তুবিলাক মনত নাথাকে লগতে ৰিভিজনো কৰিব লাগে ইয়াত মেইন APSC হক UPSC হক এইবিলাক এক্সামত মেইন বস্তুটো যোনটো তোমালোকক হেল্প কৰিব হেতু হৈ গৈছে ৰিভিজন ঠিক আছে সো ৰিভিজন কন্টিনিউয়াসলি কৰা লগতে মক টেষ্ট দিয়া ঠিক আছে মক টেষ্ট প্ৰেক্টিস এইবিলাক মোস্ট ইম্পৰ্টেন্ট ৰিভিজন মক টেষ্ট এইটোৱে মন্ত্ৰা হৈছে তোমালোকৰ APSC UPSC এইবিলাক এক্সাম ক্লিয়াৰ কৰা ঠিক আছে সো আজি ক্লাছটো ইয়াতে এন্ড কৰিছো আকৌ নেক্সট ক্লাছত সকলোকে লগ পাম কিবা প্ৰবলেম থাকিলে কমেন্টছত জনাবা মই এইবিলাক এড্ৰেছ কৰিব ট্ৰাই কৰিম ঠিক আছে সো আজি ক্লাছটো ইয়াতে এন্ড কৰিছো থ্যাংক ইউ